Roman সাম্রাজ্যৰ দিনৰ পৰাই ব্যৱহাৰ কৰা এবিধ মাটি আৰু সেই মাটিবিধকে মই লগাইছো মুখত আৰু চুবলৈ যে কিমান একদম কোমল কোমল সফট সফট লাগিছে নহয় হেল্লো এভৰিওৱান আপোনালোক সকলোকে মোৰ এটা নতুন ভিডিঅৰ মাজলৈ স্বাগতম জনাইছো আজি লৈ আহিছে এটা বৰ ধুনীয়া ফেচপেক ভিডিঅ' আৰু যিটো ফেচপেক মানে একদম অতীজৰে পৰা ব্যৱহাৰ হৈ আহিছে আৰু বিভিন্ন পদ্ধতিৰে ফেচপেকটো ব্যৱহাৰ কৰিব পাৰি মই কি পদ্ধতিৰে ব্যৱহাৰ কৰোঁ আজি আপোনালোকক দেখুৱাম আৰু খুব উপকৃত হ'ব প্ৰথমে আমি ফেচপেকটো প্ৰস্তুত কৰি লওঁ বুলি পেকটো প্ৰস্তুত কৰিবলৈ মই একেবিধ সামগ্ৰী ব্যৱহাৰ কৰিম প্ৰথম সামগ্ৰীবিধ হৈছে মুলতানি মিট্টি এটো মই হাৰ্বৰ লৈছোঁ আৰু লৈছোঁ কেঁচা গাখীৰ আৰু গ্লিচাৰিন গ্লিচাৰিনটো আপোনালোকে এইটো এনেকুৱা দেখিছে মোৰ এইটো বটলটো এদিন পৰি পেলাই হাফৰটো ফাটিলে সেইকাৰণে টেপ দি মেৰিয়াই থৈছোঁ তাৰপিছত আৰু লৈছোঁ এইটো গোলাপ জল দেখিছেনে গাখীৰত অকণমান পৰিয়ে গ'ল একো নাই বাৰু মই এতিয়া ইয়াত লৈ লৈছোঁ মই অকল এতিয়া ফেচটোৰ জোখাৰে ল'ম এচামুচতকৈ অলপ বেছিকৈ ল'লোঁ আৰু ইয়াতে দি দিম এতিয়া কেঁচা গাখীৰ দুচামুচমান দিলোঁ দেখিলে আৰু মোৰ এইটো মানে স্প্ৰে কৰা হে সেইকাৰণে স্প্ৰে কৰি দিছোঁ অলপ গোলাপ জল এইটো নিজৰ আন্দাজ মতে আৰু সৰহকৈ প্ৰস্তুত কৰিলে আপোনালোকে চামুচ এখনত তেনেদৰে মিলাই ল'ব আৰু ইয়াতে ল'ম গ্লিচাৰিন যিহেতু এতিয়া ঠাণ্ডা দিন ময়শ্চাৰাইজ হৈ থাকিবৰ কাৰণে গ্লিচাৰিন অকণমান লৈছোঁ গ্লিচাৰিনৰ সলনি আপোনালোকে মৌ জোলো ব্যৱহাৰ কৰিব পাৰে আৰু এতিয়া ধুনীয়াকৈ পেকটো প্ৰস্তুত কৰি ল'ম বেছি পনীয়া হ'বও নালাগে বেছি ডাঠো হ'ব নালাগে মিলাই লোৱাৰ পিছত দেখিলোঁ যে অকণমান ডাঠ হৈছে সেইকাৰণে আকৌ অকণমান গাখীৰ আৰু অকণমান গোলাপ জল পুনৰ স্প্ৰে কৰি দিছোঁ এইবাৰ হৈ যাব দেখিছে এটা খুব সুন্দৰ পেক প্ৰস্তুত হৈ উঠিল আৰু এইটো মুলতানি মিট্টি আমাৰ স্কিনৰ কাৰণে বহুত বেছি ভাল আৰু যিহেতু এতিয়া আমাৰ স্কিনখন ড্ৰাই হৈ যায় ড্ৰাই স্কিন ৰিমুভ কৰিবৰ কাৰণে মুলতানি মিট্টিটোৱে খুব বেছি কাম কৰে আৰু আনকি ছানবাৰ্ণ ৰিমুভ কৰিবৰ কাৰণে যিহেতু এতিয়া ঠাণ্ডা দিনত আমি ওলাই গ'লেও ৰ'দটোৱে আমাক ধৰে নহয় জানো সেই ৰ'দতো আমাৰ ছানবাৰ্ণ হয় আৰু সেই ছানবাৰ্ণ ৰিমুভ কৰিবৰ কাৰণেও মুলতানি মিট্টি খুব উৎকৃষ্ট আৰু লগতে ডাৰ্ক চাৰ্কল ৰিমুভ কৰাটো মুলতানি মিট্টিয়ে সহায় কৰে আৰু মুলতানি মিট্টিটো আপোনালোকে সহজতে যিকোনো কস্মেটিক দোকানতে কিনিবলৈ পাব আৰু এনেদৰে এপেকেট কিনি আনি ল'লে বেছি দামো নহয় এই হাৰ্বৰ পেকেটত মাত্ৰ 20 টকা লয় এপেকেট কিনি আনি ল'লে বহুত দিন ব্যৱহাৰ কৰিব পাৰিব আমি কিবা এটা ফেচ পেক লগোৱাৰ আগমুহূৰ্তত মুখখন ভালদৰে ধুই লোৱাটো খুব জৰুৰী আৰু এতিয়া এইটো মই মুখত এপ্লাই কৰিম কিন্তু এইটো মুখ হাত ভৰি সকলোতে এপ্লাই কৰিব পাৰি যিহেতু আমাৰ এতিয়া ঠাণ্ডা দিনত হাত ভৰিৰ ছালবোৰো শুকাই যায় নহয় জানো সেই শুকান ছালবোৰ আঁতৰাবৰ কাৰণে এই পেকটো আপোনালোকে লগাই 15-20 মিনিট সময় ৰাখি দিব পাৰিব তাৰপিছত আপোনালোকে ধুই দিব আৰু চাব আপোনালোকৰ স্কিনখন যথেষ্ট ময়শ্চাৰাইজ হৈ যায় আৰু এতিয়া বলক আমি মুখত এপ্লাই কৰি লওঁ একদম ধুনীয়াকৈ এনেদৰে মুখত লগাই ল'ব আৰু লগাবলৈও খুব ভাল পেকটো খুব মিহি হয় আৰু সকলো টাইপছৰ স্কিনতে ব্যৱহাৰ কৰিব পাৰিব যদি আপোনালোকৰ আই এৰিয়াত একো সমস্যা নহয় তেতিয়া আপোনালোকে আই এৰিয়াটো লগাব পাৰিব কিন্তু কিছু সংখ্যকৰ কি হয় আই এৰিয়াত লগালে জ্বলন পোৰণৰ এটা সমস্যা হয় পোৰে যিহেতু আমাৰ চকুৰ ওপৰৰ আৰু একেবাৰে চকুৰ তলৰ ছালখন খুব পাতল থাকে সেইকাৰণে পোৰে যদি তেনেকুৱা পোৰণিৰ সমস্যা আছে তেতিয়াহ'লে আপোনালোকে নলগাব আই এৰিয়াত আৰু মোৰ সেই সমস্যাটো নাই বাৰু আপোনালোকে দেখি থাকে মই লগায়ে থাকোঁ আই এৰিয়াটো লগাওঁ মই যি ফেচ পেক লগাওঁ গতিকে মই আই এৰিয়াটো লগাই দিছোঁ কিন্তু চকুৰ ভিতৰলৈ সোমাবলৈ নিদিব
মুলতানি মিট্টির ব্যবহার একদম অতীজৰ পৰাই হৈ আহিছে আৰু সৌন্দৰ্য চৰ্চাত মুলতানি মিট্টির এক মানে বিশেষ স্থান আছে সেই কথাটো আমি জানো নহয় জানো আৰু মানে এনেদৰে যেতিয়া মুলতানি মিট্টিটো লগায় অকল ফেচ বুলিয়ে কোৱা নাই হাত ভৰিত যেতিয়া মাছাজ কৰা হয় তেতিয়া আমাৰ ব্লাড চাৰ্কুলেশ্যনটোও বৃদ্ধি হয় আৰু তেতিয়া আমাৰ যিকোনো স্কিনৰ সমস্যাবোৰ ধৰক কলা পৰা বা ৰিংকলছ পৰা পিগমেণ্টেশ্যন এই সমস্যাবোৰৰ পৰা আঁতৰি থাকিব পাৰি কিন্তু উচিত পদ্ধতিৰে আমি এইটো ব্যৱহাৰ কৰিব লাগিব অলপ সময় মাছাজ কৰিব লাগিব আৰু তেতিয়া এনেদৰে চাৰ্কুলাৰ মোচনত আপোনালোকে মাছাজ কৰোঁতে সদায় ওপৰলৈ কৰিব তললৈ কৰিলে কি হয় স্কিনখন ওলমি যোৱাৰ চান্স থাকে সেইকাৰণে সদায় এনেদৰে ওপৰলৈ কৰিব মই আপোনালোকক দেখুৱাবৰ কাৰণে অকণমানহে কৰি দেখুৱাইছোঁ কিন্তু আপোনালোকে ভালদৰে মাছাজটো কৰিব আপোনালোকে ঠাণ্ডা দিনত এখন গ্লোয়িং স্কিন পাবৰ কাৰণে সফট স্কিন পাবৰ কাৰণে মুলতানি মিট্টি ব্যৱহাৰ কৰিব পাৰে মই এতিয়া 15-20 মিনিটৰ পিছত মুখখন ধুই দিম মুখখন ধোৱাৰ পিছত আপোনালোকক লগ পাই আছোঁ এয়া দেখিছে মই মুখখন ধুই মেলি আহিলোঁ আৰু চুবলৈ যে কিমান একদম কোমল কোমল চফ্ট চফ্ট লাগিছে নহয় সঁচাকৈ মুলতানি মিট্টিটো স্কিনটো বিৰাট মানে কোমল নিচিনা কৰি পেলায় আৰু আপোনালোকৰো স্কিনখন ব্ৰাইট হ'ব স্মুথ হ'ব আপোনালোকে মুলতানি মিট্টি এনেদৰে মাজে সময়ে ব্যৱহাৰ কৰকচোন আৰু তেতিয়া সপ্তাহত দুদিন বা তিনিদিন ব্যৱহাৰ কৰক চাম কিবা এটা দেই পেপাৰ দিছে চাবলৈ বেটাই আমাৰ আৰু গতিকে ভিডিঅ'টোৰ পৰা বিদায় ললোঁ আৰু চাই কেনেকুৱা পালে আপোনালোকে জনাব আৰু লগাইও জনাব লগোৱাৰ পিছত আপোনালোকে কেনে পালে সেইটোও জনাব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু লগতে মোৰ ইউটিউবত যদি চাই আছে ইউটিউবটো ছাবস্ক্ৰাইব কৰি দিব চেনেলটো আৰু লগতে যদি ফেচবুকত চাই আছে ফেচবুক পেজখন ফলো কৰি দিব তেতিয়া আজিলৈ বিদায় লৈছোঁ পুনৰ এনেদৰে নতুন নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহি থাকিম বাই বাই